কালকেতু মহারাজ আজি মোর পরম সৌভাগ্য সম্প্রদান করিল ভগিনীকে ময় হুলক্ষণা হজ পাত্তর খাতত ভগ্নিপতি রূপে আহি মহেন্দ্র বহুদেবে মোর ভোজ বংশর গৌরব করিলে উদ্ধার যদিও বা ভগিনীকে যাসিম বিদায় নাই মোর অলপ বিখাত হা হাসুরি কঙ্কর দুগালো দাদি অসুর ধারা বুঝিছু শৈশৱৰ সেই মধুৰ স্মৃতি আজি মোক বাৰুকৈ বিহ্বল কৰি তুলিছে দাদা দাদা বলি অপত্য স্নেহত মায়াৰে বান্ধনেৰে বান্ধি ৰখা চেনেহৰে দৈৱকী আজি খন্তে গুচি যাব বহুদেৱৰ কি শূন্য হব কংসৰ হৃদয় শূন্য হব এই কংসৰ রাজ পাখাদ মহারাজ নাই নাই কাল পুত্র হলে গৃহ শোভা করে পর কন্যায় আর কন্যা হলে শোভা করে পরর গৃহ ইয়ে হল চিরন্তন নীতি সমাজৰ নাই নাই কালকে হে আমার আনন্দ রস ও আসুয়া মথুরার প্রত্যেকজন প্রজায় আজি আনন্দ মতলিয়া হল ভগ্নিপতি রূপে মহেন্দ্র বহুদেবক পায় আর রাজপ্রাসাদ এই রাজপ্রাসাদর প্রত্যেক ধূলিকণায় আনন্দ তুন্মত্র আজি মহেন্দ্র বহুদেবক জোয়াইক হিসাবে পায় আলোকেতু মহারাজ বিবাদরে সম্পন্ন হল মোর ভগিনীর বিবাহ সাবাজাতে যৌতুক উৎসৰ্গাৰ আজি সকলোবোৰ আজি দিয়া হয় ৰথ উপচাই বৰযাত্ৰী কন্যাৰ লগত মহারাজ সাজু আছে সকলো যৌতুক 1800 রথ যাব রত্নেৰে ৰঞ্জিত বেশ 15,000 ঘোঁৰা চমৎকাৰ 400 হাতী চমৎকাৰ কালকে আৰু মহারাজ লগত যাব দাস দাসী 200ৰো অধিক অপেক্ষা কৰিছো মাথো তজু আদেশৰ বাবে মহারাজ চমৎকাৰ কালকে তো চমৎকাৰ মহারাজ যজ্ঞ সেনাপতি তুমি মথুরা নিপতি যোৱা সন্ন সুসজ্জিত ৰথত তীক্ষ্ণ ঘোঁৰা কৰা গৈ সংযোগ শুভযাত্ৰা আৰম্ভ হব এই মুহূৰ্ত নিজে মই ধৰি লৈ ৰথৰে বাঘ জুৰি বৰ কন্যাৰ যাত্ৰাৰ ৰথ নিম আগুৱাই লগত থাকিব ভগিনী দৈৱকী পৰম মিত্ৰ মোৰ মহেন্দ্ৰ ই আনন্দ মুহূৰ্ত এই মুহূৰ্তৰে বতৰা আকাশৰ পৰা দেৱতাই চাই ৰব কংসই আয়োজন কৰা ভগিনী দৈৱকীৰ বিবাহ মুহূৰ্ত না কান্দিবি দৈৱকী তই এইদৰে বিদায়ৰ সন্ধিক্ষণ
কন্দা কথা করি আর মুখ বিহ্বল করি নতুলিবি দৈব এয়া তোর শুভ লগ্ন হে খন কৰ্তব্যৰ তাৰণত পৰি কৰিছিলো যদি তোক মই কেতিয়াবা ৰুহ ব্যৱহাৰ এবাৰ তই মোৰ মুখলৈ চা পাহৰি পেলালো সকলোবোৰ পাহৰি আজিহে বুজিছো দাদা ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ আজি বিদায়ৰ এই পৰত আহি মুখে মুখ দিয়া আশীৰ্বাদ দাদা আহি মুখে মুখ দিয়া আশীৰ্বাদ বসুদেৱ ৰাজন পৰম মিত্ৰ মোৰ ৰাজন প্ৰাণসম স্নেহৰ ভগ্নী দৈৱকী সঁপি দিলো মই তোমাৰ হাতত তেনেই আজলি তাই এই সংসারের আওভাব নুবুঝিয়ে তোমার স্নেহর পৰা যাতে তাই কোনো দিনে বঞ্চিত নহয় ৰাজন সেয়া মই কৰিছো কামনা ৰাজন সমাগ্নিক সাক্ষী কৰি যি মহাৰত্ন মই কৰিলো গ্ৰহণ তাক মই ৰাখিব শূন্য আদেশৰ মই নকৰো লংঘন মহাৰাজ পুনৰ দুয়োকে মই হৃদয়ৰ দুৱাৰ খুলি কৰিছো আশীৰ্বাদ বিধিয়ে মিলাই যায় দুয়োকে সৰগৰ বোলা বসুদেৱ ৰাজন নাকান্দিবি দৈৱকী হৌ আছা তোৰ বাবে মই স্বৰ্ণ সুসজ্জিত ৰথ ৰাখিছো সজাই আৰু মই আজি নহয় মথুৰা নিপতি নিজে মই ধৰি লৈ ৰথৰ বাট জৰি তব দুয়োটোকে লৈ যাম যদুপুৰীলৈ লভিম অপাৰ আনন্দ ৰথৰ সাৰথি স্বৰূপ বোলা বহুত বলক ৰাজন বল দৈৱকী দৈৱকী উঠা বসুদেৱ উঠা কালকেতু সঙ্গী হৈ যাবা তুমি ঘোঁৰা চেকুৰায় হস্তে হস্তে সুসজ্জিত হৈ বলা শুভযাত্ৰা আৰম্ভ হওক এই মুহূৰ্তত মনে করে অত্যহাস্য শূন্য গমন ওকে উদ্দেশ্য করি
কয় কোনো ভাই কার ইমান স্পর্ধা আহ দৈবকীর বিয়াপাতি মহা আনন্দ আপন পাহরা মূর্খ কঙ্খদয় এই দৈবকীর গর্ভজাত অষ্টম সন্তানে সংহার করিব অবলীলা ক্রমে মরণর বিন্দুর দুরন্ত খুন সমু ছাপি আহে দিনে দিনে তারে আজি অপূর্ব সূচনা তারে আজি অপূর্ব সূচনা কঙ্খ মনত পেলা হয় দুর্যতির অভিহা মাতুল খাতি সন্তানৰ জননী হব দৈবকী ই জানো সঁচা মহাৰাজ সঁচা অতি সঁচা মনত পৰিছে মোৰ ধৈৰ্যতিৰ অভিঘাত আপন পাহৰা হৈ আনন্দতে আজি কংসই পাহৰিছে আপোনাৰ ভূত ভৱিষ্যত আৱধান কৰি দিছে আকাশী বাণী ঘূৰাই দিছে মোৰ কৰ্তব্য নিজৰে কালকেতো মহাৰাজ ঘৰুৱা ঘৰুৱা বিজুলী বেগেৰে তব বিষ্ণু তৰুৱা আনন্দ তুন্মত্ত প্ৰজা বলাওক লৌৰী মিত্ৰ মোৰ কোনো নাই শত্ৰু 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 সকলোকে বাধ কৰা যাকে য'তে পোৱা এফালৰ পৰা বলিয়া দাতাল খাতি জোৰে জোৰে আনি মেলি দিয়া মথুৰাৰ প্ৰজাসাগৰ আনন্দৰ উৎসৱ হওক আজি ধ্বংসত ধুমুহা আদেশ শিৰোধাৰ্য মহাৰাজ এই কালকেতুৱে যিহকে বিচাৰে আজি তাকেই পাইছে সাৱধান সাৱধান মথুৰাবাসী সাৱধান সেনানায়কসকল বলা যাওঁ আমি আগবাঢ়ি অসুদেৱ রাজন নতুন মিতিৰ চেনেহৰ ভগিনী দৈবকী ভৱিষ্যত ভাগ্যলিপি কংসৰ কনিলি কাণ পাতি যি আনন্দত ধীৰ আগ্ৰহেৰে মই বান্ধি দিলো দুয়োটাকে মিলন বান্ধোনেৰে এই মিলনেই আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে কংসৰে মৰণ সেয়া ভৰা অপাৰ আনন্দ মই যি কৰিলো প্ৰদান তাৰে সুন্দৰ প্ৰতিদান অচিৰতে কংসৰ মৰণ কংসৰ মৰণ যাব
ইমান সহজ বেশ বেশ কথা এই হব নহব অন্যথা স্নেহ মায়া মমতা আছিল যত মানে বিসর্জিল সকলোটি মই এটি মুহূর্তত অমন্ধরে নাগি পাখ দিল দলিয়ায় হস্তঘাতে দৈয়কীর করিম খিরসে মুক্ত খব খুঁজা মোর জীবনের মৃত্যুর দ্বার থম এবে রুদ্ধ করি চিরকাল লই কোৱা কোৱা দাদা কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যুদণ্ড আজি এই পিখাসি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধে পিখাসি ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱৰ নামতে কিয় কলংক সানিছা দাদা কিয় দাদা কিয় এই পিখাসি নাই নাই তোর কোনো অপরাধ অপরাধী নহে কোনো আজি এই মথুরারে প্রজা যাত মানে অপরাধ এই মূর্খ কঙ্ক বসুদেব এবা সে মন্তব্য তোমার কোনে জানে কোনে করে কিবা অপরাধ বসুদেব কবলৈ কিবা আছে মোৰ অ আৰু কলে জানো শুনিবা সঁচাই বসুদেব ৰজা তুমি সৰ্বশক্তিমান আশা কথা বসুদেব সঁচা হওক বা মিছা হওক হা ন্যায় বা অন্যায় সবৰে বিধান হৈ ইচ্ছাতে আশা তোমাৰ কথা বসুদেব আৰু আৰু সেই গৰ্বতে গৰ্বিত তোমাৰ হিৰে সীমাত্ৰি লংঘিছে বসুদেব হত্যা কৰি ভগিনী তোমাৰ মৰণকো তুমি ৰোধিব খুজিছা পরিহাস নালাগে করিব তোমার কথাই সঁচা বসুদেব রাজাময় যেন ইচ্ছা মোর তেনেই বিধান প্রথমতে মই দৈব কি করিম সংঘার তার পাশত সম্ভাল্যরে এইবাদরে দৈব কি গর্ভজাত অষ্টম সন্তানে কংখক করিব নিধন এই এই পিখাসি এই এই পিখাসি ৰাজন আছো আছো দাদা মই প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা ধুৰূপ জানিবা বীৰ তুমি মহাশক্তিমান তথাপিতো আজি দেখা পাই সন্মুখত সৌ আগন্তুক মৰণৰ শব্দ প্ৰহেলিকা জীৱা দৰে তুমি কপিছা ভয়ত এই দৈব্যকী মৃত্যুৰ নামত বিচলিত নহয় তেনোৱা হয় যদি মৃত্যু মোৰ স্বামীৰ ৰাগত দৈবকী নহয় দেৱকী তুমি হেনো মহাবীৰ জ্যেষ্ঠৰ হাতত বিধাতাৰ দান বুলি মই নাগাই মুখে কৰিম গ্ৰহণ দাদা মুখে কৰিম গ্ৰহণ দৈবকী সঁচা কথা ৰাজন এনে কাৰ্য অতি অশুভন নাৰী হত্যা ভক্তি হত্যাৰ কলংকৰে কালি মহানে সহ্য ৰখি বিনা প্ৰয়োজনে তুমি
ৰঞ্জিত কৰিব খুজিছা বসুদেৱ শ্ৰী ৰাজন এনে কাৰ্য কৰা যদি তুমি জগতৰ পীৰৰ সমাজে হত মুখে তোমাক কৰিব গঞ্জনা নলব নলব তোমাৰ নাম লাজতে ঘৃণাতে হা নলব মোর নাম লাজতে ঘৃণাতে হয় ৰাজন আৰু তাৰে ভয়ত সাপ সাপ পুহি গাখীৰ খুৱাই এই কংস মহাৰাজে জগতক বীৰ বুলি হ'ব পৰিচয় বঢ়িয়া যুক্তি তোমাৰ আচলতে হিতাকাংক্ষী মিত্ৰ মোৰ তুমি বসুদেৱ মহাৰাজ বসুদেৱ তাৰো আছে এক সহজ উপায় উপায় কি বসুদেৱ দৈৱকীও থাকিব যি নাই মিছাই আৰু আৰু তোমাৰো ৰাজা নহব একো অনিষ্ট অনিষ্ট কি খোৱা বসুদেৱ কৰ জোৰে মই কৰিছো মিনতি দিয়া দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দান অসম্ভৱ অসম্ভৱ দৈৱকীৰ গৰ্ভৰ অষ্টম সন্তানে মোক কৰিব সংহাৰ আৰু দিওঁ যদি তাহে মই প্ৰাণ ভিক্ষা দান তেনেহ'লে কংসৰ নিশ্চিত মৃত্যুৰ নিয়তি আনিব মাতি বসুদেৱ অসম্ভৱ তাৰ পৰিৱৰ্তে ৰাজা পৰিৱৰ্তে কি বসুদেৱ তাৰ পৰিৱৰ্তে হা তার পরিবর্তে দৈবকীর গর্ভজাত প্রতিটো সন্তান যে মুহূর্ততেই ভূমিষ্ঠ হব এটি করে তুলে দিম মই তোমার হাত আৰু ৰাজন স্বামী আৰু হত্যা কৰি কি হ'ব নিষ্কণ্টক হ'ব তুমি আপুনি সাথে ৰাজন সিহঁতৰ প্ৰাণৰ বিনিময় জীৱন ভিক্ষাৰ মোৰ নাই প্ৰয়োজন স্বামী জীৱন ভিক্ষাৰ মোৰ নাই মই প্ৰতিশ্ৰুতিবদ্ধ দেৱকী মই প্ৰতিশ্ৰুত ৰাজন আমি সব বসুদেৱ আরিবানে পালিব প্রতিজ্ঞা নিজর আরিবানে বিক্ষজ্জীব স্নেহ আপন সন্তানর যদি পারা নাই মোর অলপ আপত্তি আমার মুখলৈ চাই মুক্তি দিব পাৰো মই এই পিখাচি ৰজা তুমি সর্বশক্তিমান আশা কথা বসুদেৱ রজা আমি আশ্রিত তোমার দুর্বল আমার পরা কারখিল নিব পারা প্রত্যেক মুহূর্ততে জীব থাকে সকলতি আমার তথাপিও শুনা ৰাজন মিছা কথা মই নকওঁ কদাপি শুনা ৰাজন সাক্ষী কৰি আকাশৰ চন্দ্ৰ সূৰ্য সাক্ষী কৰি গ্ৰহ নক্ষত্ৰ মণ্ডলী এই বসুদেৱে কৰিছে ভীষণ প্ৰতিজ্ঞা প্ৰণাম দেও মই প্ৰতিজ্ঞা পালি এতিয়াৰ পৰা তেন্তে দুয়োজনে স্থিৰ নেত্ৰে চাবলৈ ছিন্নহীৰ আপন সন্তানৰ নিজকে কৰাকৈ প্ৰস্তুত
ধন্য ধন্য কালকদু দেখো জগতে আজি কঙ্খর ক্ষমতা কঙ্খর শক্তি কঙ্খর পরাক্রম এই এই পিকাসা রাজন রাজন মাতল ঘাতি সন্তান জননী হবি তই রাজন যা রাজন দেবী প্রভু তুমি কোন প্রভু দেবী তুমি কোন দেবী ভগবান ভগবান নিশি ওচৰত দেৱী নিশি ওচৰত